ই এনজিওর মোটামুটি এনসিআর আছিল, এনসিআরৰ পৰা যোৱা পৰহি জয়পুৰ গৈছে, তাতে সেই ডক্টৰৰ লগত ট্ৰিটমেণ্ট কৰি আছিলে, আজিও এটা ৰিহেব মানে আৰু এটা ছেচন এটা আছে, সেইটো অলৰেডি এই ইনজিউৰ্ড আগৰ পৰাই আছিলে, কিন্তু সেই পি আৰ পি ডি খেলি আছিলে, কিন্তু মানে কি পি আৰ পি ডি খেলি আছিলে, কিন্তু যিটো ট্ৰিটমেণ্টটো হোৱাৰ পিছত যিখিনি ৰেষ্ট পিৰিয়ড লাগে সেই ৰেষ্ট পিৰিয়ডখিনি সি পোৱা নাছিলে। ৰিয়ানে নোপোৱাৰ ফলত কি হ'ল, আল্টিমেটলি ইঞ্জুৰিটো কনষ্টেণ্ট থাকি আছে, সেইটো কাৰণে এইবাৰ বি চি চি আইটো ডিচাইড কৰিছে যে বোলে লং টাৰ্ম এজ এটা ৰিজলিউশ্যন এটা লৈ পেলাই যে বোলে এইবাৰ ট্ৰিটমেণ্টটো কৰি এটলিষ্ট লং পিৰিয়ড এটা ৰেষ্ট এটা লৈ পেলাই তাৰপিছত সি আকৌ কাম বেক কৰিব, সেইটো লৈ আশা কৰি আছোঁ। আগৰ পৰাই আছিলে, এটাতো টেনিছ এলবোটো আছিলে, সেইটোও আমি ট্ৰিটমেণ্ট সেই পি আৰ পি ডি কৰোৱা হৈছিলে, এতিয়া টেনিছ বলৰ প্ৰব্লেমটো খুব এটা সেইটো কাৰণে নাই, কিন্তু এতিয়া শ্বল্ডাৰটো আকৌ নতুনকৈ আকৌ আৰম্ভ হৈছে, সেইটো কাৰণে সেই এতিয়া ট্ৰিটমেণ্টতে আছে, এতিয়া চাওঁ কি হয়। এতিয়া শ্বল্ডাৰ ৰাইট ছাইডে শ্বল্ডাৰ ইয়াতে হৈছে, সেইটো কাৰণে এতিয়া ট্ৰিটমেণ্টটো চলি আছে, ট্ৰিটমেণ্টটো অকণমান দীঘলীয়া হ'ব, আশা কৰোঁ সোনকালে ৰিকভাৰী কৰক কৰি পেলাই, কাৰণ যিকেইটা টুৰ্ণামেণ্ট আছিলে সেইকেইটাতো এতিয়া মিছ কৰিলে, অল গোটেইখিনি মিছ হ'ল, অষ্ট্ৰেলিয়া এ ছিৰিজৰ পৰা আৰম্ভ কৰি টি টুৱেণ্টিৰ পৰা আৰম্ভ কৰি গোটেইখিনি মিছ হ'ল, সেইটো উপায় নাই, মানে স্পৰ্টছমেনৰ সেইটো হয়, কাৰণ ক্ৰিকেটটো এতিয়া মানে বেলেগ ইভেণ্টৰ ইমান মই ডিটেইলছত নাজানো, ক্ৰিকেটটো এতিয়া বাৰ মাহৰ ক্ৰিকেট বাৰ মাহৰ গেম, এতিয়া মানে ৰেষ্ট পিৰিয়ড বহুত কম থাকে, তাৰ মাজত অকণমান ইঞ্জুৰি হোৱাটো স্বাভাৱিক, কাৰণ বহুত টাফ কণ্ডিশ্যনত প্ৰেক্টিচ কৰি থকা যায়, মেটছ খেলি থকা যায়, এইটো হৈ থাকে পাৰ্ট মানে পাৰ্ট অফ গেম আৰু, সেইটো আৰু উপায় নাই, চাওঁ আশা কৰোঁ সোনকালে ঠিক হৈ যাব। ক্ৰনিক ইঞ্জুৰি নহয়, সেইটো মানে কি মানে সেইটো বহুত দিনৰ পৰা আছিলতো, থকাৰ ফলত কি হয় কিছুমান মানে মই ইমান ডিটেইলছত মই মেডিকেল লাইনত ক'ব দিগদাৰ হ'ব, কিছুমান টিছু বা কিছুমান এনেকুৱা ধৰণৰ আৰু কিবাকিবি আছে কৈছিলে, স্প্ৰেড নহয় এটা পইণ্টতে মানে সেই পেইন মানে পেইনটো হৈ থাকে, সেই বস্তুটো যেতিয়ালৈকে আমি ক্লিয়াৰ নকৰোঁ, ডক্টৰ যেনে কৈছে মই যিখিনি অলপ চলপ জানো, মই বেছি বিশেষ নাজানো, সেইখিনি ক্লিয়াৰ নকৰাৰ ফলত কি হয় সেই ইঞ্জুৰিটো কনষ্টেণ্ট থাকি থাকি গৈ থাকে, এতিয়া যদি আমি হয়তো মই নাজানো কিন্তু লং টাৰ্ম যদি হয় হয়তো বেছি হ'বও পাৰে, সেইটো কাৰণে এইবাৰ সেই বস্তুটো ফাইনেলাইজ কৰা হয়, সেইটো এতিয়ালৈকে অফিচিয়েল খবৰ নহয়, এইটো এনেই আহি আছে, আমিও পাই আছোঁ ফেচবুকত, অফিচিয়েলি যেতিয়া এনাউন্স হ'ব তেতিয়া আমি ক্লিয়াৰ হ'ম যে কেনেকুৱা ধৰণৰ কি হৈ আছে। নহয় তেনেকৈতো ধৰক কোনে কাক হেৰি কৰিবতো অলমষ্ট ডিছকাশ্যন এটা হৈ থাকে বা অলপ চলপকৈ এনেকুৱা হৈ থাকে, যেতিয়ালৈকে ফাইনেলাইজ নহয় তেতিয়ালৈকে ক'ব পৰাটো টান, কাক কোনে কেনেকৈ কেতিয়া ৰিটাৰ্ণ কৰিব সেইটো বস্তু টোটেল মেনেজমেণ্টৰ ওপৰত ডিপেণ্ড কৰে, সেইটো হয়তো লাষ্ট মন্থত চেঞ্জো হ'ব পাৰে বা তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰে, যদি কাৰোবাক এটা টাৰ্গেট কৰি আহিছে তাতকৈ বেটাৰ কোনোবা এটা তেওঁলোকৰ চইজৰ বেটাৰ কোনোবা এটা পাইছে হয়তো চেঞ্জ হৈ যাব পাৰে, সেইটো কাৰণে যেতিয়ালৈকে ৰিটেনশ্যন লিষ্টখন নোলায় তেতিয়ালৈকেতো আমি ক'ব পৰা অৱস্থাত নাই। ডমেষ্টিক ক্ৰিকেটটো অলমষ্ট মিছ কৰিলে যোৱাবাৰ মানে লাষ্ট ৰঞ্জিতকে খেলিব বুলি ভাবিছিলোঁ আশা কৰিছিলোঁ, ফাৰ্ষ্টখনটো নহ'লে তেতিয়ালৈকে সেই ইণ্ডিয়া ক্ৰিকেটত ছাৰ্ভিচ দি আছিলে ইণ্ডিয়ান টীমত, কিন্তু ছেকেণ্ডখন খেলিবলৈ ভাবিলোঁ সেই ইঞ্জুৰিটোৰ কাৰণে ছেকেণ্ডখন খেলা নহ'ল, তাৰপিছত যেতিয়া গম পালোঁ যে বোলে সেই বস্তুটো কি কৰিব পৰা যায় কি কৰিব পৰা নাযায়, যেতিয়া বি চি চি আই কথা পাতি অলৰেডি গোটেইখিনি লুক আফটাৰ বি চি চি আই কৰি আছে, তাতে আমাৰ কৰিবলগীয়া একোৱে নাই, তেওঁলোকে হয়তো ডিচাইড কৰিছে বা তেওঁলোকৰ ফিজিঅ' হওক বা ডক্টৰে হওক তেওঁলোকে ডিচাইড কৰিছে যে নাই এইটো আৰু বেছি দীঘলকৈ ৰখাটো ভাল নহয়, কাৰণ তেওঁলোকে হেণ্ডেল কৰি আছে লাষ্ট ওৱান এণ্ড হাফ ইয়াৰ্ছ টু ইয়াৰ্ছ, এতিয়া কেনেকৈ কি বেটাৰ হ'ব পাৰে সেইটো লৈ পেলাই ডিচাইড কৰি তেওঁলোকে হয়তো এইটো ডিচিশ্যন লৈছে আৰু সেইটোকে আমি একচেপ্ট কৰিছোঁ। নাই এতিয়াতো ট্ৰিটমেণ্টটো হোৱাৰ পিছত এটা ৰেষ্ট পিৰিয়ড এটা আহিব, ৰেষ্ট পিৰিয়ডৰ পিছত ৰিহেব হ'ব, তাৰপিছতহে লাহে লাহে প্ৰেক্টিছত নাহিব পাৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।